সকলোকে স্বাগতম জানালো মোৰ অন্য এটা ভিডিওলে। আজি বনাবলৈ লৈছোঁ উলকচু আৰু মুৰ্গী মাংস। ভাবিলোঁ অকণমান ভিডিও কৰি আপোনালোকক দেখুৱাই দিওঁ। তো এইখিনি মই পিঁয়াজখিনি পিচি লৈছিলোঁ আজি, পিঁয়াজ আদা নহৰু বিলাহী সব পিচি লৈছোঁ আজি। আজি মই মোৰ ষ্টাইলত উলকচু আৰু মাংস বনাইছোঁ, ভাবিলোঁ অকণমান দেখুৱাই দিওঁ। আৰু লগতে মোৰ চেনেলত যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো দবাই ল'ব, তেতিয়া মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। আৰু কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। তো ভিডিঅ'টো চাই থাকক তেনেহ'লে। মই এতিয়া কেৰাহীটো তেল গৰম হোৱাৰ পাছত পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি অকণমান ভাজি ল'ম, ভাজি পেলাই তাত মই নিম আদা নহৰুখিনি, দি পেলাই ইয়াতে মই দি দিম ওলকচুখিনি। তো আদা নহৰু আৰু নিমখ হালধিটো দি লৈ পেলাই ওলকচুখিনি দি দিম। ভাবিলোঁ অকণমান ভিডিঅ' এটাকে কৰি দিওঁ, বহুদিন ভিডিঅ' দিয়া হোৱা নাই তেনেকৈ। তো সেইকাৰণে আজি এনেকৈ ভিডিঅ' কৰিলোঁ আৰু নিজে ওলোৱা নাই বহুদিন। মোৰ অলপমান মানে প্ৰব্লেম হৈ আছে, তো মই সেইকাৰণে নিজে ওলাব পৰা নাই, মোৰ নিজৰ গা বেয়া আছিলে, তো ওলোৱা নাই সেইকাৰণে এইকেইদিন, আৰু নিজেও অলপ বেলেগ কামত লাগি আছোঁ। তো সেইকাৰণে এনেকৈ ভিডিঅ' বনাই দিলোঁ আজি। ঠিক আছে, ভিডিঅ'টো চাই থাকক, শেষত কমেণ্ট এটা কৰি জনাব নাপাহৰিব কেনেকুৱা লাগিল। এতিয়া ওলকচুখিনি মই ইয়াত দি দিলোঁ, জলকীয়া দিছোঁ কেঁচা জলকীয়া 3-4টামান, জ্বলা নহ'লে অকণ ভয়ো লাগে ন ওলকচু যিহেতু। ওলকচুটো দিয়াখিনি আৰু দেখুওৱা নহ'লে দিয়ে দিলোঁ, কাৰণ কেৰাহীটো ধৰি থাকিবও লাগে যে, সেইকাৰণে দেখুওৱা নহ'লে। এতিয়া ওলকচুখিনি ধুনীয়াকৈ ভাঙি দিছোঁ। ইফালে আকৌ মাংসখিনি এক্সট্ৰাকৈ জোল অকণো বনাব লগা হৈছে ছোৱালীৰ কাৰণে, তো ভাবিলোঁ সেইখিনি অকণমান দেখুৱাই দিওঁ। মই মানে একেলগে গোটেইখিনি মাংস ফ্ৰাই কৰি লৈছোঁ, লৈ পেলাইহে মানে মই ওলকচুত মাংস দিছোঁ, সেইকাৰণে ভাবিলোঁ অকণমান আপোনালোকক দেখুৱাই দিওঁ। মই আজি আদা নহৰু পিঁয়াজ বিলাহী সব মিক্সিত মাৰি লৈছোঁ, তো সেইকাৰণে ভাবিলোঁ দেখুৱাই দিছোঁ অকণমান। আৰু মই এতিয়া দি দিলোঁ, প্ৰথমতে দিলোঁ পিঁয়াজখিনি, তাৰপিছত দিলোঁ বিলাহীখিনি, আৰু এতিয়া দিছোঁ হালধি। আজি ছোৱালীক বিলাহী দি মাংস প্ৰথম খুৱাম, বহুত দিন হ'ল ভাবি আছিলোঁ তাইক খুৱাই চাওঁ। আজি ভাবিলোঁ নহয় বনাই চাওঁ কিনো হয়, তাইক খালে গম পাম ন কি হয়, সকলো বস্তু এবাৰ টেষ্ট কৰাবই লাগে যিহেতু। সেইকাৰণে এতিয়া মই লৰাইছোঁ, ৰংটো যে এনেকুৱা ধুনীয়া আহিছে মানে কি ক'ম, দেখিয়ে ভাল লাগি গৈছে। কেমেৰাত চাগে ইমান ভাল দেখা নাই, কিন্তু এনেই বহুত ধুনীয়া আছে। আৰু এতিয়া দিম আদা নহৰু, আজি মানে আদা নহৰুটো পাছত দিছোঁ, বিলাহী আৰু পিঁয়াজটো আগত দিছোঁ। এনেই মই পিঁয়াজৰ লগত আদা নহৰু দিওঁ, তাৰ পাছত কেতিয়াবা কি বেলেগ বস্তু কিবা বনালে দিওঁ বিলাহী, কিন্তু আজি মানে বিলাহীটো আগতে দিছোঁ। আৰু নিমখ দিবলৈ পাহৰি গৈছিলোঁ, এতিয়া নিমখ দি দিলোঁ সোৱাদ অনুসৰি, দি পেলাই এতিয়া ধুনীয়াকৈ এইখিনি অকণমান ভাজি ল'ম। ভাজি লৈ পেলাই যেতিয়া গোন্ধটো যাব, কেঁচা গোন্ধটো, তেতিয়া মই ইয়াত মাংসখিনি দি দিম। মানে ভাবিলোঁ মাংসখিনি ফ্ৰাই কৰি আছোঁ যেতিয়া অকণমান দেখুৱাই দিওঁ ওলকচুৰ লগত, সেইকাৰণে মই দেখুৱাই আছোঁ। ঠিক আছে, চাই থাকক বাৰু ভিডিঅ'টো, আৰু শেষত কেনে লাগিল কমেণ্ট এটা কৰি জনাবলৈ। মাংসখিনি মই ধুনীয়াকৈ ইয়াত দালি দিলোঁ, আলু দিলোঁ, দি পেলাই অকণমান মই ভাজিলোঁ। তো ইমান বেছি ভিডিঅ' কৰি নাথাকিলোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাবগৈ। তো সেইটো কাৰণে এতিয়া মোৰ মাংসখিনি প্ৰায় আধা ভজা নিচিনা হৈছে, খিনি ইয়াৰ পৰা কাঢ়ি ল'ম। কাঢ়ি লৈ পেলাইহে মই ওলকচুত দিম, কাৰণ আকৌ মাংস দুভাগ দুভাগকৈ ফ্ৰাই কৰা নাই, মই একেলগে মাংসটো ফ্ৰাই কৰি দিলোঁ। দি পেলাইহে মই মানে দুটা ভাগকৈ বনাইছোঁ, এভাগ ওলকচু দি বনাইছোঁ আৰু এভাগ খালি মাংসটো মানে গ্ৰেভি টাইপ কৰিছোঁ, কাৰণ ছোৱালীক দিয়া কথা আছে। এতিয়া মোৰ মাংস ভজা হৈ গৈছে, এতিয়া মই ধুনীয়াকৈ ইয়াৰ পৰা আধা মাংস ল'ম, লৈ পেলাই মই ওলকচুখিনিত দি দিম। তো ভাবিলোঁ মই লৈছোঁ যদি আপোনালোকক অকণমান দেখুৱাই দিওঁ। মই পানী দিয়ে দিলোঁ, ওলকচুখিনিত পানী দি দিলোঁ, দেখুওৱা নহ'ল আপোনালোকক। এতিয়া মই দিবলৈ লৈছোঁ মাংসখিনি, ফ্ৰাই কৰি থৈছিলোঁ, তো পেলাই এতিয়া মাংসখিনি ইয়াতে দি দিলোঁ। মই অলপ অলপ জিৰা গুড়া, জলকীয়া গুড়া, তাৰপাছতে গৰম মিট মছলা আৰু ধনিয়া গুড়া দিছিলোঁ। তো দেখুওৱা নহ'লে, অকণমান কমাই কমাই দিছিলোঁ। এতিয়া ভাবিলোঁ যে অকণ কম হ'ব যেন লাগিছে মোৰ, সেইকাৰণে ভাবিলোঁ আৰু অকণমান দি দিওঁ, ভাবিলোঁ দেখুৱাই দিওঁ। মই পানী দিয়াখিনি নেদেখুৱালোঁ আৰু, উতলাকৈ দেখুৱাইছোঁ। এইটো ৰেড চিলি অকণমান দিছোঁ, কালাৰটো কম, এইটো কালাৰ হোৱাটো নহয়। আৰু এটা কথা, মই ফুড কালাৰ ব্যৱহাৰ নকৰোঁ একোতে, কাৰণ আজিকালি বহুত বেমাৰ হৈ থাকে ন, সেইকাৰণে ফুড কালাৰ খাবলৈও ভয় লাগে। তো ফুড কালাৰ মই একোতে ব্যৱহাৰ নকৰোঁ, অকণমান দিছোঁ আৰু, জাষ্ট ৰঙা হয়নে নহয় সেইটোও নাজানো, ৰেড চিলি অকণমান দিছোঁ। ভাবিলোঁ অকণমান দিওঁ আজি, বহুত দিনৰ মূৰত আজি এনেকৈ ৰেড চিলি দিছোঁ। আৰু জ্বলা ধুনীয়া হৈছে, 4টামান কেঁচা জলকীয়া ফালি দিছোঁ, বহুত ধুনীয়া জ্বলা হৈছে। ৰেড চিলি দিছোঁ, লগত দিম অকণমান জিৰা গুড়া, ধনিয়া গুড়া, ৰেড চিলিটো কমোৱা দেখি আৰু অকণমান দি দিছোঁ আজি। তো সেইখিনি দিম, দি পেলাই অকণমান উতলিলে মোৰ ৰেডি হৈ যাব। এয়া চাওক ৰেডি হৈ গ'ল, ইমান ৰঙা হোৱা নাই, কাৰণ ইমান বেছি ৰং নিদিওঁ মই, সেইটো কাৰণে ধুনীয়া আছে। আৰু খাই পেলাই জনাই আছোঁ খাবলৈ কেনেকুৱা হৈছে। ঠিক আছে।
পলৈ ভাতখিনি বাঢ়িলোঁ, ভাবিলোঁ অকণমান দেখুৱাই দিওঁ খাবলৈ যে এনেকুৱা সোৱাদ হৈছে নহয়। এইটো হ'ল ঊল কচু আৰু মুৰ্গী মাংস, ফাৰ্ষ্ট টাইম বনাইছিলোঁ আজি, বহুত ধুনীয়া হৈছে, খাই ভাল লাগিছে। আৰু এইটো হ'ল খালী লোকেল মুৰ্গী জোল, তো বাঢ়িলোঁ যেতিয়া ভাবিলোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ। আৰু যিসকলে মোৰ ভিডিঅ'টো ইমান সময় চাই আছে সকলোকে বহুত বহুত ধন্যবাদ, আৰু যিসকলে চোৱা নাই প্লিজ ভিডিঅ'টো এবাৰ চাব আৰু কেনেকুৱা হৈছে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। ইমানতে শেষ কৰিলোঁ, পুনৰ নতুন এটা ভিডিঅ'লৈ আকৌ আহিম।